Hi students. So last class 10 এটা ভিডিঅ' বনাইছিলোঁ মই এক্সাৰচাইজ 4.2 ওপৰত মেথামেটিক্সৰ চ' সেই ভিডিঅ'টোত মানে মই একচুৱেলি ফেক্টৰাইজেশ্যন মেথড ইউজ কৰি পেলাই মানে আমাৰ ৰুটছ ফাইণ্ড আউট কৰাৰ কাৰণে মই ট্ৰাই কৰিছিলোঁ। তো তাতে এজন ষ্টুডেণ্টে মোক মানে ফোন কৰি কৈছে যে ছাৰ মানে প্ৰব্লেমটো আৰু একবাৰ বুজাই দিয়ক, মই গোটেইখিনি বুজি পোৱা নাই, বাকী পিছৰখিনি বুজি পাইছোঁ এনেকৈ কৈছে। চ' মই কি কৰোঁ, গোটেই প্ৰব্লেমটো আৰু আকৌ এবাৰ বুজাই দিওঁ। চ' আপোনালোক চাই লওক কি আছে গোটেইখিনি। মই এক্সাৰচাইজ 4.2টো নিউলি ষ্টাৰ্ট কৰোঁ হা। চাওক, ফাইণ্ড দ্য স্কুৱেৰ ৰুট অফ দি ফলোয়িং কোৱাড্ৰেটিক ইকুৱেশ্যন বাই ফেক্টৰাইজেশ্যন। চ' ফাৰ্ষ্ট কুৱেশ্যনটো লৈছোঁ। আমাক ফেক্টৰাইজেশ্যন মানে আমি কি কৰিব লাগে, ফেক্টৰাইজেশ্যন কৰি পেলাই আমি কি কৰিব লাগে, তলৰ যিকেইটা ইকুৱেশ্যন কোৱাড্ৰেটিক ইকুৱেশ্যনছ মানে দিয়াই আছে আমাক, সেই দিয়া কোৱাড্ৰেটিক ইকুৱেশ্যনকেইটাক আমি কি কৰিব লাগে, আমি সলিউশ্যন ওলাব লাগে। লেটছ চি, এক্স স্কুৱেৰ মাইনাছ 3x মাইনাছ 10 ইকুৱেল টু 0। চ' ইয়াত আপোনাক চাওক, এক্স স্কুৱেৰ মাইনাছ 3x মাইনাছ 10 ইকুৱেল টু 0 এই ইকুৱেশ্যনটোত যিটো ভেৰিয়েবল আমাৰ কি এক্সৰ হাইষ্ট পাৱাৰ কি আমাৰ, এক্সৰ হাইষ্ট পাৱাৰ আমাৰ 2, ৰাইট। তো এক্সৰ হাইষ্ট পাৱাৰ যদি আমাৰ 2 হয়, তো অবভিয়াছলি আমাৰ ইকুৱেশ্যন আমাৰ কি ইকুৱেশ্যন, কোৱাড্ৰেটিক ইকুৱেশ্যন, গম পালে। তো ইয়াত এই যদি আমাৰ টাৰ্ম তিনিটা থাকে, তেতিয়া আপোনালোকে কি কৰিব, মনত ৰাখিব যে আমাৰ মিডল টাৰ্ম স্প্লিটিং মেথডটো ইউজ কৰিব লাগে। ইয়াত কি টাৰ্ম ইউজ কৰিব লাগে, মিডল টাৰ্ম স্প্লিটিং মেথড। টাৰ্ম যদি আমাৰ তিনিটা থাকে, ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড, তিনিটা টাৰ্ম, এটা আছে এক্স স্কুৱেৰ, নেক্সটটো হৈছে মাইনাছ 3x, নেক্সটটো হৈছে মাইনাছ 10। এনেকৈ যদি টাৰ্ম আমাৰ তিনিটা থাকে, তো আমাৰ মনত ৰাখিব কি ইউজ কৰিব লাগে, মিডল টাৰ্ম স্প্লিটিং মেথড ইউজ কৰি পেলাই আমি তাৰ সেই কুৱেশ্যনটোৰ সলিউশ্যন ফাইণ্ড আউট কৰিবৰ কাৰণে ট্ৰাই কৰিব লাগে। তো ইয়াত চাওক, আৰু সেইটো কথা আৰু এটা কথা মনত ৰাখিব যে ৰিজাল্টটো হয় পাৱাৰৰ ডিচেণ্ডিং অৰ্ডাৰত থাকিব, নহয় পাৱাৰৰ এচেণ্ডিং অৰ্ডাৰত থাকিব। সেইখিনি আপোনালোকে জনাটো দৰকাৰ। ইয়াত চাওক, এক্সৰ পাৱাৰ 2 আছে, ইয়াত এক্সৰ পাৱাৰ একো নাই, মানে ইয়াত একচুৱেলি 1 আছে, মই 1টো চাইড কৰি দিছোঁ। আৰু ইয়াত এক্সৰ এক্স আছে নেকি, নাই মানে একচুৱেলি ইয়াত কি আছে, এক্সৰ পাৱাৰ 0 আছে, মানে 10 ইনটু এক্স টু দি পাৱাৰ 0, এক্স টু দি পাৱাৰ 0 মিনছ একচুৱেলি 1, তো 10 ইনটু 1 10 হয়, গম পালেনে? অ'কে, ভেৰি গুড। ইয়াত চাওক, এতিয়া ফাৰ্ষ্ট আমি কি কৰিম যে পাৱাৰৰ ডিচেণ্ডিং অৰ্ডাৰ বা পাৱাৰৰ এচেণ্ডিং অৰ্ডাৰত থাকিব লাগিব, এইখিনি গম পালে হ'ল। এতিয়া চাওক যে কি হয়, এতিয়া কি কৰিব আপোনালোকে, এই পাৰ্টটো যেনেকৈ ৰাখিব, এই মাইনাছডাল যেনেকৈ ৰাখিব। একচুৱেলি মই যে কৈ আছোঁ যে মিডল টাৰ্ম স্প্লিটিং মেথড, ইয়াত মিডল টাৰ্মটো কোনটো, এইখিনি মিডল টাৰ্ম। এই মিডল টাৰ্মটোক আমি কি কৰিব লাগে, স্প্লিট আপ কৰিব লাগে, মানে ভাঙিব লাগে। কেনেকৈ ভাঙিম চাওক, ফাৰ্ষ্ট আমি কি কৰিম, এই যে 3টো আছে, 3টো আমি একো নকৰোঁ, যেনেকৈ লিখিম, ব্ৰেকেট দিম, আৰু এক্সটো আছে, এক্সটো ইয়াত দিম, এনেকৈ লিখিম। মাইনাছ 10 আছে, মাইনাছ 10 লিখিম, ইকুৱেল টু হোৱাট, আমাৰ 0 আছে, ৰাইট ছাইডটো যেনেকৈ আছে এনেকৈ লিখিম। এইবাৰ আপোনালোকৰ কাম কি হ'ব, যে এই পাৰ্টখিনি আৰু এই পাৰ্টখিনি মানে একদম এক্সট্ৰিমলি লেফ্ট ছাইডত আৰু এক্সট্ৰিমলি ৰাইট ছাইডত যিটো টাৰ্ম আছে, সেইটো টাৰ্মক আপোনালোকে ইনটু কৰিব। এতিয়া কি আছে, এক্স স্কুৱেৰ, এতিয়া আছে মাইনাছ 10, তো মাইনাছ 10 ইনটু এক্স স্কুৱেৰ মিনছ কি হ'ব, এই দুটা টাৰ্মক ইনটু কৰিব। মানে কি আছে, এটা আছে আমাৰ এক্স স্কুৱেৰ, এটা আছে আমাৰ মাইনাছ 10, ছাইডত ইনটু কৰি ল'ব, কি হ'ব, মাইনাছ 10 এক্স স্কুৱেৰ। আপোনালোকে এক্স স্কুৱেৰটো চাব নালাগে, চাব অনলি কাক, মাইনাছ 10ক, বুজি পালে। তাৰে 10টোক লৈ আহক, কি আছে 10টোক আপোনালোকে ফেক্টৰাইজ কৰক, কি হ'ব 2 ইনটু 5 10। মানে একচুৱেলি কি হয়, এই যিটো 3টো আছে, এক্সটোৰ বাহিৰতে যেনেকৈ দিছোঁ আমি, এই 3টোক যিটোৰ কাৰণে আমি ব্ৰেকেটটো দিছোঁ, তাৰ কাৰণে মানে মিডল টাৰ্ম স্প্লিটিংটো ইউজ কৰিম। কি কৰিম, এই 3টোক এনেকুৱা দুটা টাৰ্মত স্প্লিট আপ কৰিব লাগে, যি দুটা টাৰ্মক প্লাছ অৰ মাইনাছ কিবা এটা কৰিলে আমাৰ 3 হয়, আৰু সেই দুটা টাৰ্মক আমি যদি এগেইন মাল্টিপ্লাই কৰোঁ, আমাৰ ৰিজাল্টটো কি হয়, এই মাইনাছ 10 হয়। বুজি পালে এতিয়া কি কৈছে বা, ইয়াত আমি 10টোক যে ফেক্টৰাইজ কৰিলোঁ, ইয়াত চাওক 2 ইনটু 5 10 আছে, ইয়াত আপোনালোকে চাওক 5 ইনটু 2 মিনছ হোৱাট 10। আমি যদি কি কৰোঁ, 5ৰ পৰা 2টো মাইনাছ কৰোঁ, 5 মাইনাছ 2 ইকুৱেল টু আমাৰ 3 হয়নে নহয়, হয়। এগেইন আপোনালোকে চাওক যে আমি কি কৰিলোঁ, 3টোক দুটা টাৰ্মত স্প্লিট আপ কৰিলোঁ, এটা আছে 5, নেক্সটটো হৈছে মাইনাছ 2, চাওক 5 মাইনাছ 2 ইকুৱেল টু 3, আৰু এই দুটা টাৰ্মক যদি আমি এগেইন ইনটু কৰোঁ, 5 ইনটু মাইনাছ 2 আমি কি পাম, মাইনাছ 10 পাম না নাই, মাইনাছ 10 চাওকচোন। তো বুজি পালে মিডল টাৰ্ম স্প্লিটিং মেথডটো কি, যে এই টাৰ্মটোক, এই 3টোক আমি এনেকুৱা দুটা টাৰ্মত স্প্লিট আপ কৰিব লাগে, যি দুটা টাৰ্ম প্লাছ অৰ মাইনাছ কিবা এটা হ'লে কি হয়, 3টো হয়, আৰু সেই দুটা টাৰ্মকে এগেইন যদি আমি মাল্টিপ্লাই কৰোঁ, তেতিয়া ৰিজাল্টটো আমাৰ কি পাওঁ, এই ছাইডৰ ৰিজাল্ট দুটাৰ মাল্টিপ্লাই কৰাৰ ইকুইভেলেণ্ট ৰিজাল্টটো পাওঁ। বুজি পাইছে এইখিনি কথা, ভেৰি গুড। এতিয়া আপোনালোকে কি কৰিব চাওক, এক্স স্কুৱেৰ মাইনাছ 5x, 5 ইনটু এক্স 5x আছে,
এতিয়া একো নাই মানে কি আছে প্লাছ মাইনাছ ইনটু প্লাছ মাইনাছ 5 ইনটু এক্স 5x বুজি পালে মাইনাছ ইনটু মাইনাছ প্লাছ 2 ইনটু এক্স 2x আৰু ইয়াত আছে মাইনাছ 10 ৰাইট সাইড ইকুৱেল টু হোৱাট 0 বুজি পালে এতিয়া ইয়াত চাওক এতিয়া এই দুটা টাৰ্মত চাওক এক্সৰ পাৱাৰ 2 আছে এটা এক্সৰ এক্স স্কোৱাৰৰ লগত নাম্বাৰ আছে নেকি নাম্বাৰ নাই এটা এক্সৰ লগত নাম্বাৰ আছে গতিকে নাম্বাৰ যেটো আমাৰ এটাত আছে এটাত নাই গতিকে একো মানে নাম্বাৰৰ একো নাহে কমন এতিয়া ভেৰিয়েবল চাওক কি আহে এক্সৰ পাৱাৰ 2 আছে এক্সৰ পাৱাৰ একো নাই মানে কি আছে ইয়াত 1 আছে তো অবভিয়াছলি কি হ'ব যিটোৰ পাৱাৰ কম হয় সেইটো হ'ব এক্সৰ পাৱাৰ 2 আছে এক্সৰ পাৱাৰ একো নাই মানে 1 আছে তো গম পালে তো যিটোৰ পাৱাৰ কম থাকে সিহে কমনত আহে তো এক্সৰ পাৱাৰ এটা কম আছে এইটো 1 আছে ইহে কমনত আহিব ৰাইট এতিয়া চাওক এক্সৰ লগত কি ইনটু কৰিলে এক্স স্কোৱাৰ হ'ব মানে এইটো 1 1 তোমালোকে জানে নহয় a টু দি পাৱাৰ m ইনটু a টু দি পাৱাৰ n ইকুৱেল টু a টু দি পাৱাৰ m প্লাছ n জানে নাই এহে এইটো মানে 1 ইনটু 1 মানে 1 প্লাছ 1 2 গম পাইছে সেইকাৰণে এক্সৰ লগত এক্স ইনটু কৰিলে আমাৰ কি হ'ব 2 1 প্লাছ 1 2 মাইনাছ প্লাছ ইনটু মাইনাছ মাইনাছ এক্সৰ লগত 5 ইনটু কৰিলে আমাৰ কি হ'ব 5x বুজি পালে প্লাছ আছে প্লাছ দিয়া এটা প্লাছ আছে প্লাছ দিলোঁ ইয়াত চাওক এবাৰ কি কৰিম এটা যি থাকে তাকে দিব দেই এটা প্লাছ আছে প্লাছ দিব এটা যদি মাইনাছ থাকিলে মাইনাছ দিলোঁ সেই আৰু ইয়াত 2 আছে 5 আছে 2 আছে 10 আছে মই চাইডখিনি ক্লিন কৰি দিছোঁ এতিয়া চাওক 2 আৰু 10ৰ কি কমন আহিব অবভিয়াছলি 2 আহিব কাৰণ 10ক যদি ফেক্টৰাইজ কৰোঁ 2 এটা থাকেই তাতে 10ক ফেক্টৰাইজ কৰিলে 2 এটা থাকেই নাই 2 ইনটু 5 তো অবভিয়াছলি ইয়াতে 2 আছে 10ত 2 এটা আছেই আৰু ইয়াত 2 এটা এগেইন আছে গতিকে 2টো আমি কমন আনিব পাৰিম ইয়াত চাওক 2 ইনটু এক্স 2x প্লাছ ইনটু মাইনাছ মাইনাছ প্লাছ ইনটু মাইনাছ দিছ মাইনাছ 2ৰ লগত কি ইনটু কৰিলে 10 হ'ব 2ৰ লগত 5 ইনটু কৰিলে 10 হ'ব আপুনি গম পালে এতিয়া চাওক মিডল টাৰ্ম স্প্লিটিং মেথডত এটা কথা একদম মাইণ্ড কৰিব অলৱেজ কি হয় যে এই দুটা টাৰ্মত ব্ৰেকেটেৰ ভিতৰত এই দুটা টাৰ্ম যিটো টাৰ্ম আছে সেই টাৰ্ম দুটা যদি আমাৰ ইকুৱেল হয় দেন আমাৰ কৰা যিখিনি যেতিয়ালৈকে আমি এই ইয়াৰ পৰা একদম ষ্টাৰ্টিঙৰ পৰা ইয়ালৈকে আমাৰ কৰা গোটেইখিনি প্ৰচেছ আমাৰ কি আছে ঠিকে আছে মানে এই টাৰ্ম ব্ৰেকেটেৰ ভিতৰত থকা টাৰ্মখিনি যদি আমাৰ কি থাকে ইকুৱেল থাকে ইয়াত যদি x প্লাছ 5 থাকি ইয়াত যদি x মাইনাছ 5 থাকি লয় তেতিয়া মনত ৰাখিব আপোনাৰ কৰোঁতে কিবা গণ্ডগোল হৈছে গম পাইছে হ'ল ইয়াত x মাইনাছ 5 আছে ইয়াত কি আছে x মাইনাছ 5 আছে গম পালে এই দুটা টাৰ্মৰ ভিতৰত এটা টাৰ্ম আহিব x মাইনাছ 5 আহিল বুজি পালে ইয়াত x মাইনাছ 5 আছে ইয়াত x মাইনাছ 5 আছে তো এটা কি হ'ব এটা আহিব যেটি x মাইনাছ 5 ৰাইট এতিয়া এই x মাইনাছ 5 ৰ লগত ইয়াতে কি আছে x আছে আৰু ইয়াতে x মাইনাছ 5 ৰ লগত কি আছে প্লাছ 2 আছে মানে x প্লাছ 2 ৰাইট সাইড কি আছে আমাৰ 0 আছে গম পালে এটা এৰিয়া আগত আছে x এৰিয়া আগত আছে প্লাছ 2 আৰু দুটাৰ আমি এটা লৈছোঁ এটা দুটা টাৰ্মৰ মাল্টিপ্লিকেশ্যন যদি আমাৰ 0 হয় দুটা টাৰ্মৰ যদি মাল্টিপ্লিকেশ্যন আমাৰ 0 হয় সো কি লিখিম দেয়াৰফৰ আইদাৰ x মাইনাছ 5 ইকুৱেল টু 0 অৰ x প্লাছ 2 ইকুৱেল টু 0 হয় এইটো আমাৰ 0 হ'ব নহয় আমাৰ এইটো 0 হ'ব মানে দুইটা একেলগে 0 হ'ব নোৱাৰে দুইটা একেলগে আমি 0 পাব নোৱাৰোঁ আইদাৰ দিছ ইকুৱেল টু 0 অৰ দিছ ইকুৱেল টু 0 ৰাইট ওকে এতিয়া x মাইনাছ 5টো আছে ৰাইট সাইড ট্ৰান্সপজিশ্যন কৰিলে কি হ'ব আমাৰ প্লাছ 5 আৰু x এইফালে প্লাছ 2 ৰাইট সাইডে ট্ৰান্সপজিশ্যন কৰিলে আমাৰ কি হ'ব মাইনাছ 2 গম পালে এইখিনি এতিয়া কি হ'ব আমাৰ মাইনাছ 2 চ' কি লিখিম এতিয়া চ' দ্য ৰিকুৱাৰ্ড সলিউশ্যন ইজ solution is কি হ'ব আমাৰ গমেইটো পালে নহয় x equal to 5, minus 2 গম পালে এইখিনি ভেৰি গুড চ' এইটো হ'ল আমি নেক্সট কুৱেশ্যনলৈকে প্ৰচিড কৰোঁ এতিয়া চাওক এক্সাৰচাইজ 4.2 ফিনিছ আপোনালোকে বাকীকেইটা কৰিব কিবা নোৱাৰিলে মোক কমেণ্ট দিব মই আৰু কৰাৰ কাৰণে ট্ৰাই কৰিম আপোনালোকে নাভাবিব যে মই কিবা আপোনালোকে কিবা এটা কমেণ্ট দিলে মই নাচাম সেইটো তেনেকুৱা নহয় আপোনালোকে যি ট্ৰাই কৰে মই গোটেইখিনি কৰি দিম যি প্ৰব্লেম আছে মোক কমেণ্টত দিব মই গোটেইখিনি চাই ল'ম একেলগে অ'কে ইভেন যদি হায়াৰ ছেকেণ্ডেৰী মেথছো লাগে মেথমেটিক্সো লাগে মোক আপোনালোকে কমেণ্ট পাছ কৰিব মই গোটেইখিনি কৰি দিম অ'কে চাওক এবাৰ কুৱেশ্যন নম্বৰ 3টো চাওক আপোনালোকে ফাইণ্ড 2 numbers whose sum is 27 and product is 182 তো আমাক দুটা নাম্বাৰ ফাইণ্ড আউট কৰিব দিছে যি দুটা নাম্বাৰৰ সাম কিমান 27 আৰু সেই নাম্বাৰ দুটাৰ প্ৰডাক্ট আমাৰ কিমান বুলি কৈছে 182 মাইণ্ড কৰিব এটা নাম্বাৰ যদি আমাৰ x হয় সাপোজ আমি এটা নাম্বাৰ ধৰি লৈছোঁ x সেকেন্ড নাম্বাৰটো কি আমাক কৈছে যে দুটা নাম্বাৰৰ সাম কিমান দা সাম অফ টু নাম্বাৰ ইজ 27 দুটা নাম্বাৰৰ সাম আমাক সাম মানে কি প্লাছ দুটা নাম্বাৰ প্লাছ কৰিলে আমাৰ কি হয় 27 হয়
তো এটা নাম্বাৰ ধৰি লৈছোঁ এক্স, তো নেক্সট নাম্বাৰটো কি অভিয়াছলি 27 মাইনাছ এক্স, কাৰণ নাচাই কিয় এটা নাম্বাৰ যদি এক্স নেক্সট নাম্বাৰটো ৱাই, তো এক্স প্লাছ ৱাই ইকুৱেল টু 27, তো অভিয়াছলি আমি ৱাইটো যি লওঁ কি 27 মাইনাছ এক্স হ'ব নাই, গম পাইছেনে? তো বুজি পাইছেনে কি কৈছোঁ মই? অ'কে, তো কি হ'ব, লেট one number be what x, therefore other number equal to what 27 minus x, গম পালে কি হ'ব 27 minus x according to question এটা কুইজ কি হৈ যাব, find two numbers whose sum is 27 and product is 182. So you are given what? The sum of two numbers is 27 and the product of the two numbers again what? 182. Product মানে কি সেই নাম্বাৰ দুটাৰে again এটা নাম্বাৰ আমি x পাইছোঁ, নেক্সট নাম্বাৰটো আমি পাইছোঁ 27 minus x, সেই নাম্বাৰ দুটা ইনটু কৰিলে আমি কি পাম, আমাক কৈছে 182 পাম, মানে কি কৈছে এটা হৈছে x, নেক্সটটো হৈছে 27 minus x, এই নাম্বাৰ দুটা যদি আমি ইনটু কৰোঁ তেতিয়া আমি কি নাম্বাৰ পাম, আমাক কৈছে 182 পাম। বুজি পালে এতিয়া? এইখিনি পাৰিব চাগে আপোনালোকে? এতিয়া মই ইকুৱেশ্যনটো ওলাই দিওঁ, বাকী আপোনালোকে মিডল টাৰ্ম স্প্লিটিং ইউজ কৰি পেলাই মানে ফেক্টৰাইজেশ্যন মেথড যিটো দেখালোঁ এই মাত্ৰ লগতে সেই মেথডটো ইউজ কৰি পেলাই সলিউশ্যনটো ফাইণ্ড আউট কৰিব। ইয়াত চাওক এক্স ইনটু 27 মানে 27x, এক্স ইনটু এক্স স্কুৱেৰ মানে কি এক্স স্কুৱেৰ ইকুৱেল টু 182, দৰকাৰ লিমিটটো কৰি দিম, দেখাই আছোঁ কেনেকৈ, মাইনাছ এক্স স্কুৱেৰ এতিয়া একো নাই মানে প্লাছ 27x, 182 লেফ্ট চাইডে আনক, মাইনাছ 182 ৰাইট চাইডটো আমাৰ কি হ'ব 0 হ'ব। বুজি পালে এইটো? অ'কে, এইখিনি হ'ল। ইয়াত চাওক এতিয়া মই কি কৰিম, এই গোটেই ৰিজাল্টটো চাওক, বেলেগ চাব নালাগে, মাইনাছ এক্স স্কুৱেৰ আছে, মাইনাছ 182 আছে, মই কৈছোঁ যে কি মাইনাছ এক্স স্কুৱেৰ যেনেকৈ থাকে থাকক, পাৱাৰৰ ডিচেণ্ডিং অৰ্ডাৰত আছেনে একফালে চাই ল'ব, এক্সৰ পাৱাৰ 2, এক্সৰ পাৱাৰ 1, এক্সৰ পাৱাৰ কি 0, ৰাইট? তো পাৱাৰৰ ডিচেণ্ডিং অৰ্ডাৰত আছে আৰু টাৰ্ম কেইটা আছে, তিনিটা আছে, চ' অভিয়াছলি মিডল টাৰ্ম ইউজ কৰিব পাৰিম ইয়াত। অ'কে, মিডল টাৰ্ম স্প্লিটিং মেথড ইউজ কৰিব পাৰিম ইয়াত। তো এক্স স্কুৱেৰ আছে, প্লাছ আছে 27টোক আমি ব্ৰেকেটত দেখিম, এক্সটো বাহিৰত যেনেকৈ থাকক 182, ৰাইট চাইডটো আমাৰ কি 0। ইয়াত আপোনালোকে চাওক এই ছাইডৰ ৰিজাল্টকেইটা কি হ'ব চাওক, মই কৈছোঁ ছাইডৰ ৰিজাল্টকেইটা ইনটু কৰিব লাগে, এক্সট্ৰিমলি লেফ্ট এণ্ড এক্সট্ৰিমলি ৰাইট, মাইনাছ এক্স স্কুৱেৰ এণ্ড মাইনাছ 182, তো মাইনাছ এক্স স্কুৱেৰ এণ্ড মাইনাছ 182 এই দুটা ইনটু কৰক, কি হ'ব মাইনাছ ইনটু মাইনাছ প্লাছ 182 এক্স স্কুৱেৰ। 182ক মই কি কৈছোঁ, আগত যেনেকৈ মাইনাছ 10 পাইছিলোঁ, এইবাৰ আমি কি পাইছোঁ 182ক আপোনালোকে কি কৰক ফেক্টৰাইজ কৰক। এতিয়া 182 ফেক্টৰাইজ কৰিলে চাওক কি হ'ব, 182 আমি ফেক্টৰাইজ কিয় কৈছোঁ জানেনে, তাৰ মেইন ৰিজনটো চাওক কি যে এই 27ক এনেকুৱা দুটা টাৰ্মত স্প্লিট আপ কৰিব লাগে, যি দুটা টাৰ্ম প্লাছ অৰ মাইনাছ কিবা এটা কৰিলে 27 হয়, আৰু সেই দুটা টাৰ্ম মাল্টিপ্লাই কৰিলে আমাৰ কি হয় ৰিজাল্টটো 182 হয়। সেইকাৰণে আমি টাৰ্ম দুটা নাজানো কি হয়, সেইকাৰণে কি হ'ব আমি 182ক ফেক্টৰাইজ কৰি লওঁ, ফেক্টৰাইজ কৰিলে আমাৰ সেইটো ইজি হৈ যায়। চাওক একদম কি হয় লাষ্টত কি আছে 1 2 আছে, অ'কে। তো ওৱান্স প্লেছ মানে কিবা এটা নাম্বাৰৰ যদি ওৱান্স প্লেছত কি থাকে 2 4 6 8 0 এনেকুৱা নাম্বাৰ থাকে, ডেট নাম্বাৰছ আৰ ডিভিজিবল বাই what 2, সেই নাম্বাৰকেইটাক আমাৰ কি দি ডিভিজিবল হয় 2 দি ডিভিজিবল হয়। তো ইয়াত 2 9 18, 2 1 2, এতিয়া প্ৰব্লেম এটা আহিল নহয়, ইয়াত 9 কি আছে 91, অভিয়াছলি প্ৰাইম নাম্বাৰ হয়। তো ইয়াত আপোনালোকে মনত ৰাখিব, প্ৰাইম নাম্বাৰছ আৰ দ'জ নাম্বাৰছ হুইচ হেভ 2 ফেক্টৰ্ছ, ওৱান এণ্ড দ্য নাম্বাৰ ইট চেল্ফ। এতিয়া আপোনালোকে এই নাম্বাৰবিলাকৰ কথা মনত মানে প্ৰাইম নাম্বাৰৰ জেনেৰেলি কি হয় মানে ফেক্টৰ ফাইণ্ড আউট কৰা অলপ ডিফিকাল্ট হয়, অ'কে। তো ইয়াত মই পিছৰ ফালে এটা টেকনিক শিকাম যে কেনেকৈ আপোনালোকে এইটো ওলাব লাগে, অ'কে। ল'ব পাৰে আপোনালোকে চাওক 7 কি 13 বাজ যাব, 7 13 91, চাওক 7 2 14 আৰু ইয়াত থাকোঁ 13, বুজি পালে এইটো? ইয়াত চাওক 7 2 কি 14 প্লাছ 13 27, ঠিকে আছে, 14 প্লাছ 13 ইকুৱেল কিমান হয় 27, আৰু ইয়াত আপোনালোকে চাওক 14 ইনটু 13 অভিয়াছলি গোটেইকেইটা ইনটু কৰিলে 182 হ'বই, গতিকে তাতে আমি চাই লাভ নাই যে 14 আৰু 13 ইনটু কৰিলে যে 182 হয়, কাৰণ এইকেইটা ফেক্টৰ আপোনালোকে পাইছে নাই, 182ক ফেক্টৰ কৰোঁতে 2 পাইছে, 7 পাইছে, 13 পাইছে, 7 2 14 14 13 182, গম পালে? ভেৰি গুড। এতিয়া সেইখিনি ফিনিছ। ইয়াত চাওক এতিয়া চাব লাগে, এতিয়া আমি কি কৰিম, মাইনাছ এক্স স্কুৱেৰ আছে প্লাছ 14 ইনটু এক্স 14x প্লাছ 13 ইনটু এক্স 13x মাইনাছ 182, ৰাইট চাইড আমাৰ কি আছে 0, এইখিনি বুজি পালে? ভেৰি গুড। এতিয়া চাওক এইখিনি ফিনিছ। এতিয়া আমি কি কৰিম চাওক, এতিয়া চাওক মাইনাছ এক্স স্কুৱেৰ আছে প্লাছ 14x আছে, এটা আমি কি কৰিম, ইয়াত চাওক এক্স আছে, এইটো এক্স স্কুৱেৰ আছে, এইটো পাৱাৰটো আমি কি দিম এক্স আনিম, কাৰণ যিটো পাৱাৰ কম থাকে সেইটো এ আনিম,
পাৱাৰত সদায় কি আহে কোনটো মানে ফেক্টৰ কমনত কোনটো আহে যিটোৰ পাৱাৰ সদায় কম থাকে সি আগত আহে গতিকে এক্সৰ পাৱাৰ 1 আছে গতিকে মই এটা কি আনিম এক্স আনিম পালে বুজি এতিয়া কি হ'ব চাওক এতিয়া আমি কি আনিম ইয়াত এটা কাম কৰোঁ ৰ'ব এটা মাইনাছ ডালে লৈ আহোঁ মাইনাছ এক্স লৈ আহোঁ অ'কে তো এক্সৰ লগত এক্স ইনটু কৰিলে এক্স স্কুৱেৰ হ'ব অ'কে প্লাছ মাইনাছ ইনটু প্লাছ এক মিনিট এটা প্লাছ আছে ন অ'কে মাইনাছ ইনটু মাইনাছ প্লাছ এক্সৰ লগত কি ইনটু কৰিলে 14 হ'ব মাইনাছ ইনটু মাইনাছ প্লাছ এক্স ইনটু 14 এক্স ৰাইট এতিয়া প্লাছ আছে প্লাছ দিয়ক যি আছে তাকে দেখোন ইয়াত চাওক এতিয়া কি হ'ব 13 আমি অলৰেডি পাইছোঁ যে 13 আৰু 14 ইনটু কৰিলে 182 হয় তো 182ত অলৰেডি 14 আছেই আৰু 13ও আছে গতিকে 13টো মই কমন আনিব পাৰিম আনিলে কি হ'ব এক্স প্লাছ ইনটু মাইনাছ মাইনাছ 13ৰ লগত 14 ইনটু কৰিলে আমাৰ কি হ'ব 182 ৰাইট চাইড 0 গম পালে এতিয়া চাওক এতিয়া কি হ'ব এই ৰিজাল্টটো চাওক এই ৰিজাল্ট ছেইম আছে মানে আমি এতিয়ালৈকে যিখিনি কাম কৰিলোঁ গোটেইখিনি আমাৰ ঠিকেই আছে তো এই দুটা ভিতৰত আমি এটা পাব লাগিব এক্স মাইনাছ 14 আৰু এইখিনি টাৰ্মৰ আগত আমাৰ কি আছে মাইনাছ এক্স আৰু এইখিনি টাৰ্মৰ আগত আমাৰ কি আছে প্লাছ 30 ৰাইট চাইডটো 0 বুজি পালে এতিয়া চাওক এতিয়া দুটা টাৰ্মৰ মাল্টিপ্লিকেশ্যন যদি 0 হয় মই তলখিনি ক্লিন কৰিছোঁ এতিয়া চাওক সে দুটা টাৰ্মৰ মাল্টিপ্লিকেশ্যন যদি 0 হয় তো অবভিয়াছলি আইদাৰ ডি ইজ ইকুৱেল টু 0 অৰ ডি ইজ ইকুৱেল টু 0 চ' কি লিখিম অ'কে চ' আইদাৰ এক্স মাইনাছ 14 ইকুৱেল টু 0 অৰ মাইনাছ এক্স প্লাছ 13 ইকুৱেল টু হোৱাট 0 বুজি পালে এইখিনি এতিয়া চাওক এক্স ইকুৱেল টু মাইনাছ 14 ৰাইট চাইডে গ'লে প্লাছ 14 হ'ব আৰু মাইনাছ এক্স থাকিলে ইয়াত প্লাছ 13 ৰাইট চাইডে গ'লে আমাৰ কি হ'ব মাইনাছ 13 হ'ব বুজি পালে এইখিনি ভেৰি গুড এতিয়া চাওক যে এক্স ইকুৱেল টু 14 আৰু মাইনাছ মাইনাছ বুথ চাইড কেঞ্চেল যাব বুলি ভাবি লওক কি হ'ব আমাৰ 13 তো এটা কথাটো হ'ল যে এক্সৰ ভেলু আমি কি লৈছিলোঁ লেট ওৱান নাম্বাৰ বি এক্স এণ্ড দ্য আদাৰ নাম্বাৰ বি হোৱাট ৱাই এতিয়া এটা নাম্বাৰ যদি এক্স হয় নেক্সট মানে এক্সটো 14 হয় তো 14 হ'লে নেক্সট নাম্বাৰটো কিমান হ'ব আমি 27 মাইনাছ এক্স কৈছিলোঁ নাই মানে তাতে 27 মাইনাছ 14 মানে 13 এটা কথাটো হ'ল যে আপুনি এক্সটো যদি 14 লয় তেতিয়া আপুনি নেক্সট নাম্বাৰটো পাব 13 চিমিলাৰলি এক্সটো যদি 13 লয় নেক্সট নাম্বাৰটো আপুনি কিমান পাব 14 পাব 27 মাইনাছ এক্সেই হ'ব নহয় এতিয়া এক্সৰ জেগাত আপোনালোকে যদি 14 বাদে 13 পাব 13 বাদলে কিমান হ'ব 14 হ'ব চ' দ্য টু নাম্বাৰছ আৰ কি লিখিব এতিয়া চ' দ্য টু numbers are 13 and what 14 বুঝি পালে very good it is so finish very good hope আপোনালোকে এইখিনি গোটেইখিনি পাৰব সো মই ইয়াত আৰু এটা প্ৰবলেম কৰি দিওঁ বাকিখিনি আপোনালোকে কৰিব নিজে কৰিব Question number 6 to what is up sub last time মই কৰিছোঁ যেন মনত পৰছে মোৰ কিবা মই কৰিছোঁ যেন লাগছে মোৰ তথাপি মই আৰু একবাৰ কৰি দিছোঁ কথা নাই It's up in cottage industry produces a certain number of pottery articles in a day okay এটা cottage and industry কি কৈছে তাৰ মানে এটা পাৰ্টিকুলাৰ ডেট কি কৰে ओके এটা ডেফিনিট নাম্বাৰত কি বনায় পটাৰী আৰ্টিকলছবিলাক বনায় মাটিৰ বস্তুবিলাক বনায় মাটিৰ আৰ্টিকলছ মানে বস্তুবিলাক বনায় হা ইট ৱাজ অবজাৰ্ভড অন এ পাৰ্টিকুলাৰ ডে দ্যাট দ্য কষ্ট অফ প্ৰডাকশ্যন অন ইচ আৰ্টিকল ইন ৰুপিজ ৱাজ 3 more দেন টুৱাইচ দ্য নাম্বাৰ অফ আৰ্টিকলছ প্ৰডিউচড অন ডেট ডে মানে এটা পাৰ্টিকুলাৰ ডেট অবজাৰ্ভ কৰা গৈছে যে কি হয় এটা পটাৰী আৰ্টিকলৰ প্ৰডাকশ্যন কষ্ট মানে পটাৰী আৰ্টিকলবিলাক যেটো বনাব লাগিব অবভিয়াছলি কটেজ ইণ্ডাষ্ট্ৰী তো প্ৰডাকশ্যন কষ্ট এটাতো পৰিব ডেফিনেটলি তো কৈছে এটা পটাৰী আৰ্টিকলৰ প্ৰডাকশ্যন কষ্ট কিমান হ'ব তো সিদিনা সেই পাৰ্টিকুলাৰ দিনটোত যিমানখিনি পটাৰী আৰ্টিকলছ বনোৱা যায় অ'কে তাৰ লগত আমি 2 মাল্টিপ্লাই কৰি পেলাই কি কৰোঁ তাৰ লগত যদি আমি কি কৰোঁ 3 প্লাছ কৰোঁ 2 মাল্টিপ্লাই কৰি পেলাই যদি 3 প্লাছ কৰোঁ তেতিয়া কি হয় এটা পটাৰী আৰ্টিকলৰ প্ৰডাকশ্যন কষ্ট হয় তো কৈছে ইফ দ্য টোটেল কষ্ট অফ প্ৰডাকশ্যন অন দ্যাট ডে was rupees 90 find the number of articles produced and the cost of each article যদি এটা পাৰ্টিকুলাৰ ডেট কি হয় এটা পাৰ্টিকুলাৰ ডেট কি বুলি কৈছে যে টোটেল কষ্ট অফ প্ৰডাকশ্যন মানে যিমানখিনি পটাৰী আৰ্টিকলছ একদিনত বনোৱা যায় সেই গোটেইখিনি পটাৰী আৰ্টিকলছ বনালে যিমানখিনি প্ৰডাকশ্যন কষ্ট হয় সেই প্ৰডাকশ্যন কষ্টটো কিমান বুলি কৈছে আমাক 90 rupees বুলি কৈছে তেতিয়াহ'লে আপোনালোক ফাইণ্ড আউট কৰিব লাগে যে আমি ফাইণ্ড দ্য নাম্বাৰ অফ আৰ্টিকলছ প্ৰডিউচড মানে একদিনত আমি পটাৰী আৰ্টিকল কিমান বনোৱা যায় এইটো ওলাব লাগে আৰু এটা পটাৰী আৰ্টিকলৰ কষ্ট কিমান মানে প্ৰডাকশ্যন কিমান কষ্ট কিমান সেইটো সুধিছে ফাইণ্ড আউট কৰিব দিছে আমাক
তো আমি লওঁ লেট দ্য নাম্বাৰ অফ আৰ্টিকলছ লেট দ্য নাম্বাৰ অফ articles pottery articles below pottery articles produced in a day be what x okay therefore the cost of and cost of each article eta article or cost kiman boli koise amak Roman dim rupees 2 it is a was 3 more than twice the number of articles produced on that day মানে একদিনত প্রোডাকশন হয় কিমান একদিনত মানে আর্টিকেল প্রডিউস করা যায় এক্সট্রা তার লগত 2 মাল্টিপ্লাই করলে কি হবে 2x এটা কৈছে যে প্রোডাকশন কস্ট কিমান যে একদিনত যিমানটা পটাৰ আর্টিকেল প্রডিউস হয় তার লগত 2 মাল্টিপ্লাই কৰি ফেলে যদি আমি 3 প্লাস করো এটা কি হ'ব এটা পটাৰ আর্টিকেলৰ প্রোডাকশন কস্ট হ'ব বুজি পালে এটা কৈছে অ্যাকর্ডিং টু কোশ্চেন কি কৈছে যিমান এটা পটাৰী আৰ্টিকলছ আছে এতিয়া মানে কি টোটাল প্ৰডাকশ্যন কষ্ট কিমান বুলি কৈছে আমাক 90 rupees বুলি কৈছে মানে এটা পাৰ্টিকুলাৰ ডেট যিমানকেইটা পটাৰী আৰ্টিকল বনোৱা যায় গোটেইখিনি পটাৰী আৰ্টিকলৰ প্ৰডাকশ্যন কষ্ট কিমান বুলি কৈছে আমাক 90 rupees বুলি কৈছে বুজি পালে 90 rupees মানে কি কৈছে চাওকচোন এটা ধৰি লৈছোঁ যে এটা পটাৰী আৰ্টিকলৰ কষ্ট কিমান 2x + 3 আপোনালোকৰ কথাটো কওঁ যে এটা চকলেটৰ প্ৰাইচ যদি আপোনালোকৰ 3 rupees হয় 5টা চকলেটৰ প্ৰাইচ কিমান তো অবভিয়াছলি 3 × 5 কৰি দিব আপোনালোকে 15 rupees গম পাইছেনে তো সিমিলাৰলি যে এটা পটাৰী আৰ্টিকেলৰ কষ্ট যদি x কি হয় মানে 2x + 3 হয় আমি পাৰ ডে বনাও কিমান এক্সট্ৰা বনালে এতিয়া এক্সট্ৰাৰ লগত আমি ইনটু নকৰিম জানো বুজি পাইছেনে মই কি কৈছোঁ যে এটা পটাৰী আৰ্টিকেলৰ কষ্ট হৈছে ইমান পাৰ ডে বনাও কিমান ইমানটা তো ইমানটা বনালে এক্সট্ৰা বনালে বুজি পালে এক্সট্ৰা বনালে এক্সৰ লগত এইখিনি মাল্টিপ্লাই কৰিলে টোটেল যিখিনি আমি পটাৰী আৰ্টিকেল পাৰ ডে বনালোঁ তাৰ প্ৰডাকশ্যনৰ মানে প্ৰডাকশ্যন কষ্ট কিমান বুলি কৈছে আমাক 90 rupees বুলি কৈছে বুজি পালে এতিয়া কি পাৰব এতিয়া বাকী 2x × x 2x স্কোয়ার মানে এই ৰিজাল্টটো এনেকৈ যদি থাকে নহয় ইয়াৰ মিনিংটো কি অ'কে সেইটো কি আমাৰ কি মেথড ডিষ্ট্ৰিবিউটিভ প্ৰপাৰ্টি অফ মাল্টিপ্লিকেশ্যন অভাৰ এডিশ্যন গম পাইছে নহয় এইটো আগতে পাইছোঁ সৰুতে এক্সৰ লগত এইটো ইনটু কৰিম x × 2x 2x স্কোয়ার একো নাই মানে প্লাছ ইনটু প্লাছ 3 × x 3 মানে এই ৰিজাল্টটো ইয়াৰ লগতো ইনটু হ'ব ইয়াৰ লগতো ইনটু হ'ব মাজত যি আছে তাকে দিব ইকুৱেল টু 90 90 টো লেফট সাইডে আনো 2x স্কোয়ার প্লাস 3x মাইনাস 90 রাইট সাইড 0 গম পালে এটা এটা ফাইন্ড আউট কৰিব পারবো চাগে আপোনালোকে পারবনে এটা কি করব এটা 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 কাম করব এটা আগত ধরে পারবো না হেৰি করবা চাব যে 2x স্কোয়ার আছে এটা মই কৈছিলে যে মিডল টার্ম স্প্লিটিং একটু 2x স্কোয়ার আছে প্লাস 3x আছে মাইনাস 90 ইকুয়াল টু কি রাইট সাইড 0 তো ইয়াত কি আছে 2x স্কোয়ার প্লাস এইটো মিডল টার্ম কৰিম 3 টু মিডল টার্ম আমার x টু বাইরে আছে যেনেকৈ সেনেকৈ থাকক মাইনাস 90 ৰাইট সাইড তোমাৰ কি 0 আৰু মিডল টার্ম স্প্লিটিং মেথডত মই কি কৈছিলোঁ যে সাইডৰ ৰিজাল্টতে ইনটু কৰিব লাগে 2x স্কোয়ার আৰু মাইনাস 90 ইনটু কৰিলে কিমান হ'ব সব 2x স্কোয়ার ইনটু মাইনাস 90 কিমান হ'ব প্লাস ইনটু মাইনাস 2 ইনটু 90 180 আৰু ইয়াৰ হ'ব x স্কোয়ার তো আমি ৰিজাল্টটো পালোঁ মাইনাস 180 x স্কোয়ার ৰাইট এটা এই যে মাইনাস 180 আছে এই 180টোক এনেকুৱা দুটা টাৰ্ম স্প্লিট আপ কৰিম যি দুটা টাৰ্ম প্লাস আৰু মাইনাস কিবা এটা কৰিলে আমাৰ কি ৰিজাল্টটো কি হয় মাইনাস 180 হয় সরি 3 হয় আর মাল্টিপ্লাই করলে আমার কি হব মাইনাস 180 ইকুইভ্যালেন্ট হয় তো লেটস সি আমি 180 কি করো ফ্যাক্টরাইজ করো 90 2 দিয়ে আমার 180 90 বাজ যাব 2 দিয়ে আমার 490 45 বাজ যাব 5 9 45 আর আমার কি হব 3 3 9 তো ইয়াত কি করো 5 3 15 3 9 9 3 9 9 2 18 এটা 18 পালো 3 9 9 2 18 আর 5 2 10 আমি তাক এইটো নহ'ব আমাৰ বেলেগ চাব লাগিব 5 3 15 কৰোঁ 5 3 15 আৰু ইয়াত 3 2 6 6 2 12 এটা পালোঁ 15 3 2 6 6 2 12 অবভিয়াছলি হ'ব এটা 15 and 12 তো 15 minus 12 equal to 3 আৰু 15 আৰু minus 12 মাল্টিপ্লাই কৰিলে আমাৰ কি হ'ব minus 180 হ'ব বুজি পালে অ'কে ভেৰি গুড তো ইয়াত চাওক এতিয়া কি হ'ব এইখিনি মই সাইডৰ ৰিজাল্টখিনি ক্লিন কৰিছোঁ মই কিন্তু বুজি পালে সাইডৰ ৰিজাল্টখিনি বুজি পাইছে আপোনালোকে কি কৰিছোঁ এটা চব 2x স্কোয়ার প্লাস 15 into x 15x প্লাস ইন্টু মাইনাস 12 into x 12x মাইনাস 90 রাইট সাইড আমার কি 0 বুঝি পালে এটা সব 2 আর 15 কিবা কমন আহিব নেকি
অফক'ৰ্ছ নাহে। তো নাহিলে নম্বৰ একো নাহে। এতিয়া ভেৰিয়েবলত চাওক, এক্সৰ পাৱাৰ 2, এক্সৰ পাৱাৰ এটা কি একো নাই মানে 1, তো অভিয়াছলি 1টো আহিব। এক্সৰ লগত কি ইনটু কৰিলে 2x স্কুৱেৰ আহিব, 2x, 2টো থাকিবই, এক্সৰ 1 1 1 + 1 2, বুজি পালে? এক্সৰ লগত কি ইনটু কৰিলে 15x হ'ব, অভিয়াছলি 15। আৰু ইয়াত চাওক এটা মাইনাছ আছে, মাইনাছ যি থাকে তাকে দিব। 12x আছে, এতিয়া 90ক ফেক্টৰাইজ কৰিলে কি হ'ব, 12 আহিব নেকি? ইয়াত চাওক 12 থাকিল, 2 6 × 12, 2 স্কুৱেৰ 4, 4 3 × 12, 2 স্কুৱেৰ 3 হ'ব। আৰু ইয়াত 90 ফেক্টৰাইজ কৰক, কিমান হ'ব, 2 × 45, 2 × 45, 5 × 9, 3 × 3, অ'কে। ত' 2 × what, 2 × 3 স্কুৱেৰ ইনটু what, 5 হ'বনে? 2 3 স্কুৱেৰ 5, অ'কে। এতিয়া আপোনালোকে যদি এলচিএম ল'ব, এলচিএম লওঁতে সদায় মনত ৰাখিব যে যেতিয়া দুটা নাম্বাৰৰ বা দুটাতকৈ বেছি নাম্বাৰৰ সেনেকৈ এলচিএম ল'ব, 2ৰ পাৱাৰ 2 আছে, 2ৰ পাৱাৰ 1 আছে, এলচিএমত সদায় কোনটো লয়, লিষ্ট লয়, অ'কে। লিষ্ট কমন মাল্টিপল। এতিয়া চাওক যে 2ৰ পাৱাৰ 1, 2ৰ পাৱাৰ 2, পাৱাৰ সদায় কমটো ল'ব লাগে। এতিয়া 3ৰ পাৱাৰ 2, 3ৰ পাৱাৰ কি আছে 1, তো অভিয়াছলি কি হ'ব, 3টো আহিব। আৰু আমি সদায় কোনটো লৈছোঁ, এলচিএমত আমি কি ল'ব লাগে, মানে থাকাৰ যিটো হায়েষ্ট সেইটো ল'ব লাগে, আৰু নাটখাৰ গোটেইকেইটা ল'ব লাগে। কিন্তু HCFত কি হ'ব লাগিব, দুইটাৰে থকা হ'ব লাগিব। আমি যিটো কমন লৈ আছোঁ, গতিকে আমাৰ কি হ'ব, আমি দুইটাৰে থকা ল'ব লাগিব, যে ইয়াতো থকা ল'ব লাগিব, ইয়াতো থকা ল'ব লাগিব, 12টো থাকিব লাগিব, 9টো থাকিব লাগিব। তো 12ত 2 স্কুৱেৰ আছে, ইয়াত 2 আছে, তো দুটাৰ ভিতৰত পাৱাৰত যিটো কম সেইটো ল'ব লাগে। এতিয়া পাৱাৰত কি ক'ম, 2ৰ পাৱাৰ 2, 2ৰ পাৱাৰ কি 1, গতিকে 1টো ল'ব লাগিব, 2ৰ পাৱাৰ 1 থকাটো ল'ব লাগিব। এতিয়া 3ৰ পাৱাৰ 1 আছে, এতিয়া 3ৰ পাৱাৰ 2 আছে, গতিকে আমি কি 3ৰ পাৱাৰ 1 থকাটো ল'ম। বাকী 5টো ইয়াত আছে, ইয়াত নাই, গতিকে নালাগে, 5টো ল'ব নোৱাৰোঁ। গতিকে আমাৰ কি হ'ব, 3 আৰু 2 এলচিএম কিমান হ'ব, এইটোৰ এলচিএম কি হ'ব আমাৰ 6 হ'ব। এতিয়া চৰি, HCF এলচিএম বুলি বাৰে বাৰে কৈ আছোঁ, এলচিএম নহয় HCFটো আমাৰ কিমান হ'ব, 6 হ'ব, বুজি পালে? তো বাকীটো নাহে। 6ৰ লগত 2 ইনটু কৰিলে 6 × 2 = 12x, বুজি পালে? মাইনাছৰ লগত কি ইনটু কৰিলে মাইনাছ হ'ব, মাইনাছ ইনটু প্লাছ মাইনাছ, 6ৰ লগত 15 ইনটু কৰিলে 90, ৰাইট চাইড 0, 16 15 × what, চৰি 6 5 15 × what, 90, গম পালে? এতিয়া চাওক, এই দুটা টাৰ্ম ছেইম হৈছেনে আমাৰ? ইট মিনছ হোৱাট, আমি যিখিনি কৰিলোঁ গোটেইখিনি আমাৰ এতিয়ালৈকে ৰাইট, বুজি পালে? এইখিনি মই এইখিনি ক্লিন কৰিছোঁ। এতিয়া 1 মিনিট, এইখিনি মই গোটেইখিনি ক্লিন কৰিছোঁ। মই এইখিনিৰ পৰা কৰিম, আপোনালোকে ইয়াৰ পৰা কৰিম মই, কাৰণ সি মোক লাগব পিছৰ ফালে, বুজি পালে? অ'কে, চাওক এতিয়া এক্স আছিল, এটা কি আছিল চাওক, এইটো দুটা ছেইম আছে, এই দুটা ছেইম হ'লে তাৰ এটা আহিব 2x + 15, মই পিছৰখিনি কৈছোঁ দেই, 2x তাৰে এটা আহিব। আৰু ইয়াৰ আগত কি আছে x, ইয়াৰ আগত আছে -6, ৰাইট চাইডটো আমাৰ কি 0, বুজি পালে নহয়? অ'কে, ভেৰি গুড। এতিয়া চাওক, আগত দৰে সেই দুটা টাৰ্মৰ মাল্টিপ্লিকেশ্যন কি হৈছে আমাৰ 0 হৈ আছে। ইট মিনছ হোৱাট, আইদাৰ হোৱাট 2x + 15 = 0 or x - 6 = what, 0. তো 2x + 15 ৰাইট চাইডে গ'লে -15, x = -15/2। এতিয়া নাম্বাৰ অফ পটাৰী আৰ্টিকলছ, এটা এক্সটো কি আছিল, নাম্বাৰ অফ পটাৰী আৰ্টিকলছ প্ৰডিউচড ইন এ ডে বি হোৱাট, এক্স। এটা মাইনাছত আহিব পাৰে নেকি, আৰু ফ্ৰেকশ্যনত আছে তাতেও, অ'কে। তো হ'ব নেকি, ইট ইজ ইম্পচিবল, ইট ইম্পচিবল, ইট ইজ হোৱাট, ইম্পচিবল, এইটো হ'বই নোৱাৰে। তো হ'লে কি হ'ব, x = হোৱাট, -6 ৰাইট চাইডে গ'লে কি হ'ব, +6, তো গম পালে? তো পাৰ ডে আমাৰ কিমান হয়, পাৰ ডে আমাৰ পটাৰী আৰ্টিকেল কিমান প্ৰডিউচ হয়, 6টা। এতিয়া আমি কষ্টটো ইজিলি ওলাব পাৰিম, কাৰণ এক্সৰ ভেলুটো ইয়াত প্লেচ কৰাৰ লগে লগে কষ্ট অফ ইচ আৰ্টিকেল আমাৰ ইজিলি ওলাই যাব, গম পাইছে? চাওক, এতিয়া আমিতো হ'ল, derfor আমি কি লিখিম এতিয়া আমি লাষ্টত লিখি দিছোঁ, মুছব নালাগিছিল, ইয়াতে লিখিব লাগিব হয়। therefore the number of pottery articles produced in a day is কিমান হ'ব, 6, and the cost of, এই দুটা লাইন মই ষ্টাৰ্টিঙতে লিখিছোঁ, আপোনালোকে এই দুটা লাষ্টত লিখিব দেই, ইয়াৰে পিছত লিখিবলৈ জানে, এইটোতো যেনেকৈ আছিলে আগত সেনেকৈ থাকিব। মই কি কৈছোঁ, এই যিখিনি আমি লেট লৈছোঁ সেই টাৰ্মখিনিক আপোনালোকে লাষ্টত লিখিব। therefore and the cost of each article = what, 2 × x আছে নহয়, x জেগাত আপোনালোকে কি লিখিব, 6, অ'কে। মই ক্লিন কৰিছোঁ, = what, 6 + 12 + 3 কিমান, 15 হ'ব।
বুজি পালে ভেৰি গুড তো মই ভাবোঁ এইখিনি শেষ আমাৰ তো এক্সাৰচাইজ 4.2 ফিনিছ আমাৰ এইবাৰ আমি এক্সাৰচাইজ 4.3 যাম আপোনালোক কিবা নোৱাৰিলে মোক লগে লগে কৈ জনাই দিব দেই এতিয়া মই নিউ মেথড এটা শিকাওঁ এক্সাৰচাইজ 4.3 সেইটো কৰি আজি আৰু আপোনালোকে বাকীকেইটা কৰিব বাকীকেইটা হোমৱৰ্ক থাকিলে আপোনালোকে কৰিব বাকীকেইটা কিবা অসুবিধা পালে আপোনালোকে কমেণ্ট কৰিব যে ছাৰ হোমৱৰ্কটো পৰা নাই চাওক এক্সাৰচাইজ 4.3 find the roots of the following quadratic equations if they exist by the method of completing the square এতিয়া চাওক ইয়াতে completing the square মেথডটো মই জেনেৰেলি শিকাই দিওঁ আগে completing the square মেথডটো কি হয় একচুৱেলি অ'কে আৰু completing the square মেথড থ্ৰু দি আমাৰ ফাইনেল মানে সলিউশ্যন ফাইণ্ড আউট কেনেকৈ কৰে লেটছ চি এটা লৈছোঁ মই হা completing the square মেথডত the 2x square minus 7x plus 3 এক্সামত আপোনালোকক যদি দিয়ে সলভ দ্য ফলোয়িং কোৱাড্ৰেটিক ইকুৱেশ্যন আৰু তাত যদি একো মেথড মেনশ্যন নকৰে তেতিয়াহ'লে আপোনালোকে কমপ্লিটিং দ্য স্কুৱেৰ মেথড ইউজ নকৰিব আপোনালোকৰ টাইম বহুত যাব গতিকে যাওক মই মেথডটো শিকাই দিওঁ অ'কে বাট এইটো চুইটেবল মেথড নহয় চুইটেবল মেথড ইয়াৰে পিছৰটোৱে হয় যিটো মই শিকাম একেলগে শিকাম মই চাই লওক কি হয় কমপ্লিটিং দ্য স্কুৱেৰ মেথড হ'বৰ কাৰণে ফাৰ্ষ্ট কথা মনত ৰাখোঁ যে ইয়াতে দুটা টেকনিকত কৰিব পাৰি অ'কে যে এই গোটেই টাৰ্মটোক আমি স্কুৱেৰত নিব পৰা হ'ব লাগে ফাৰ্ষ্ট গোটেই টাৰ্মটোক আমি কিহত নিব পৰা হ'ব লাগে স্কুৱেৰত নিব লাগে কমপ্লিটিং দ্য স্কুৱেৰ মেথডটো হৈছে মই কৈছোঁ কি কমপ্লিটিং দ্য স্কুৱেৰ মেথড মানে কথাটো কি জানেনে আপোনালোকে কি কৰিব লাগিব এই গোটেই ইকুৱেশ্যনটোক হয় a প্লাছ বি হোল স্কুৱেৰ নহয় a মাইনাছ বি হোল স্কুৱেৰ সময়ত নিয়াৰ কাৰণে ট্ৰাই কৰিব লাগিব তাকে কৈছে যে কমপ্লিটিং দ্য স্কুৱেৰ অ'কে গম পাইছেনে যে গোটেই মেথড আপোনাৰ কি কৰিব লাগিব ইকুৱেশ্যনটো হয় a প্লাছ বি হোল স্কুৱেৰ নহয় a মাইনাছ বি হোল স্কুৱেৰ ফৰ্মেটত নিয়াৰ কাৰণে ট্ৰাই কৰিব বেলেগ একো নাই কিন্তু সেইটো কাৰণে এটা বেষ্ট ঠিক লওঁ এই ৰিজাল্টটোক যে বহুতেই কয় যে আপোনালোকে কি কৰিব পাৰে যে স্কুৱেৰ ফৰ্মত থকা হ'ব লাগে নাথাকিলে আমি কি কৰিব লাগে এই ৰিজাল্টটোক এক্স স্কুৱেৰৰ আগত যিটো টাৰ্ম থাকে সেই গোটেই টাৰ্মটোক আমি সেই টাৰ্মটো ডিভাইড কৰি দিম মানে মই কি কৈছোঁ জানেনে তাৰমানে আপোনালোকে এইটো ভাবি লওক এতিয়া জাষ্ট এইটো কথা মনত ৰাখক যে এক্স স্কুৱেৰত থাকক বা ৱাই গোটেই এটা ভেৰিয়েবল কি আছে এক্স আছে যে এই এক্স স্কুৱেৰটোৰ আগত যিটো টাৰ্ম থাকিব সেই টাৰ্মটোক কি আছে 2 আছে এই 2 মানে 2 থাকিব নালাগে এটা কি থাকিব লাগিব আমাৰ 1 থাকিব লাগে মানে সেই টাৰ্মটোৰ আগত যিটো থাকিব সেই টাৰ্মটো দি আমি গোটেই টাৰ্মটো কি কৰি দিম ডিভাইড কৰি দিম গম পাইছে মানে কথাটো কি জানেনে 2x স্কুৱেৰ বাই 2 মাইনাছ 7x বাই 2 প্লাছ 3 বাই 2 ইকুৱেল টু 0 বাই 2 গম পাইছে গোটেই ইকুৱেশ্যনটোক আমি কি কৰিছোঁ আমি 2 দি ডিভাইড কৰিছোঁ মানে এক্স স্কুৱেৰৰ আগত যিটো টাৰ্ম থাকিব সেই টাৰ্মটো দি আমি গোটেই ইকুৱেশ্যনটোক কি কৰি দিম ডিভাইড কৰি দিম বুজি পালে এতিয়া কি লিখাটো মই কি লিখিম ডিভাইডিং what both sides by what 2 dividing both sides by 2 বুজি পালে এটা 2 কেনসেল হ'ব মানে থাকব কি x স্কয়ার মাইনাস ইয়াত থাকব 7 by 2 x ইয়াত থাকব আমাৰ 3 by 2 আৰু 0 কি 2 ডিভাইড কৰিলে ৰিজাল্ট অবভিয়াসলি কি হ'ব 0 হ'ব গম পালে ভেৰি গুড এটা চাও এটা কি আছে আমাৰ x স্কয়ার আছে এটা চাও এটা যদি মাইনাস থাকে আপোনালোকে মাইনাস জি থাকে ৰাখি দিব এটা মাইনাস থাকিলে মাইনাস প্লাস থাকিলে প্লাস ৰাখি দিব ইয়াত মাইনাস দিয়াৰ মিনিংটো হৈছে এইটোৱে যে আপোনালোকে কি ফৰ্মেট আমাৰ দুটা আছে কমপ্লিটিং দ্য স্কুৱেৰ মেথড ফৰ্মেট আমাৰ কি আছে দুটা আছে এটা আছে a প্লাছ বি হোল স্কুৱেৰ এটা আছে আমাৰ কি a মাইনাছ বি হোল স্কুৱেৰ তো যেটা আমি মাইনাস দিছোঁ ইট মিনছ হোৱাট আমি কি কৰিম a মাইনাছ বি হোল স্কুৱেৰ ফৰ্মেটত নিম তো এতিয়া a মাইনাছ বি হোল স্কুৱেৰ ফৰ্মেটটো মানে ৰিমাইণ্ড কৰক a মাইনাছ বি হোল স্কুৱেৰ মিনছ হোৱাট a স্কুৱেৰ মাইনাছ টুৱাইজ a b প্লাছ b স্কুৱেৰ মাইনাছ আমাৰ আছেই টুৱাইজ a এই জেগাত কি আছে x a মিনছ x b টো কি পাতিলে ৰিজাল্টটো 7 by 2x হ'ব তাৰমানে কথাটো কি জানেনে এই গোটেই টাৰ্মখিনি আপোনাৰ কি আছে টুৱাইজ এবি ফৰ্মত আছে তাৰমানে এইটো আছে নাই মানে একচুৱেলি নাই আমি কি কৰিব লাগিব এই গোটেই টাৰ্মটোক আমি টুৱাইজ এবি ফৰ্মত নিব লাগিব বুজি পাইছেনে কেনেকৈ চাব এই গোটেই টাৰ্মখিনিক আমি কি কৰিম টুৱাইজ এবি ফৰ্মত লৈ যাম তো 2 আমি থাকিল a মানে x তে b টো এনেকুৱা কি হ'লে ৰিজাল্টটো 7 by 2 হ'ব এতিয়া চক ওপৰত 7 লাগবই আমাক 7 লিখলোঁ আৰু তলত 2 এটা লাগব গতিকে তলত আমি 4 লিখিম কিয় লিখিম জানেনে কাৰণ 2 আৰু 4 মানে 2 ইনটু x ইনটু 7 by 4 চাওকচোন 2 1 2 2 2 4 7 by 2x হ'ল নাই আৰু এই চাওকচোন বুজি পাইছে মানে কি হ'ব টুৱাইজ লাগবই কাৰণ ফৰ্মুলাত আমাৰ টুৱাইজ এবি আছে গতিকে 2 লাগব x আমাৰ এইটো আমাৰ কি ফাৰ্ষ্ট টাৰ্ম x আছে a হ'ব মানে এইটো a x হ'ব এইটো b টো কি পাতিলে ৰিজাল্ট আমাৰ কি হ'ব 7 by 2x হ'ব তো x টো ওপৰত আছেই
7টো ওপৰত আছেই বাট এই 2টো আমাক নালাগে আৰু এই তলত আটাটো এটা লাগব গতিকে আমি তলত যদি 4 পাতো 2 1 2 2 2 4 ৰিজাল্ট আমাৰ 7/2x হ'ব না কেনচেলেশ্যন কৰক আপোনালোকে চাওক ৰিজাল্টটো 7/2x হ'ব এটা এইখিনি হ'ব আমাৰ কি টাৰ্ম কি এইখিনি হ'ব টাৰ্ম আমাৰ বি হ'ব এটো বুজি পালে এইখিনি আমাৰ কি হ'ব বি টাৰ্ম হ'ব এটা বি হ'লে স্কুৱেৰ লিখিব লাগিব নহয় 7/4 স্কুৱেৰ বুজি পালে আমি কি কৰিলোঁ ৰিজাল্টটো a - b হোল স্কুৱেৰ ফৰ্মত লিখিলোঁ এটা কথাটো হ'ল যে 7/4 হোল স্কুৱেৰ টাৰ্মটো ইয়াত আছে নেকি অফক'ৰ্ছ নাই নাথাকাৰ কাৰণে আমি কি লিখিম এটা -7 যিখিনি টাৰ্ম প্লাছ হৈ আছে সিমানখিনি টাৰ্ম আমি মাইনাছো কৰিম -7/4 হোল স্কুৱেৰ বুজি পাইছে আৰু ইয়াত এক্সট্ৰাকৈ কি আছিল +3/2 ৰাইট ছাইডটো আমাৰ কি 0 বুজি পালে এইখিনি মানে যেনেকৈ আছে তাক সেনেকৈ ৰ'ব এটা মানে এই ৰিজাল্টক আমি কি কৰিলোঁ a স্কুৱেৰ মাইনাছ টুৱাইজ a মিনছ x b মিনছ 7/4 + 7/4 হোল স্কুৱেৰ এতিয়া এই গোটেইখিনি কেলকুলেশ্যন কৰিলে আমাৰ এই ৰিজাল্টখিনি আমাৰ কি হ'ল টুৱাইজ এবিক লৈ গ'লোঁ মানে -7/2xক আমি টুৱাইজ এবি ফৰ্মত লৈ গ'লোঁ গম পালে এতিয়া এই ৰিজাল্টটো যিটো নাছিল আমাৰ ফৰ্মুলাতহে আছে এতিয়া এই ৰিজাল্টটো একচুৱেলি আছে নেকি ওপৰত নাই কাৰণে আমি কি কৰিম যিমানখিনি প্লাছ আছে সিমানখিনি মাইনাছ কৰিম এতিয়া কেনচেলেশ্যন হৈ গ'ল না এইখিনি আৰু এইখিনি কেনচেলেশ্যন হৈ গ'ল এইখিনি থাকিল এইখিনি মানে এইখিনি হয় আৰু +3/2 আছে বুজি পালে অ'কে এতিয়া কি কৰিম চাওক কাৰেণ্ট গ'ল চাওক এতিয়া কি কৰিম এই ৰিজাল্টখিনি আমাৰ কি আছে a স্কুৱেৰ মাইনাছ সৰি a - b হোল স্কুৱেৰ x আছে -b হোল স্কুৱেৰ মানে 7/4 হোল স্কুৱেৰ আছে x - 7/4 হোল স্কুৱেৰ আৰু ইয়াত এইখিনি মানে কি আছে অপশ্যন ইয়াতে কি আছে -7 স্কুৱেৰ মানে 49 আৰু 4 এটা কি হ'ব এই 2টো আমাৰ যি আছে এই 2টো একচুৱেলি 7ৰ ওপৰতো আছে 4ৰ ওপৰতো আছে 7ৰ ওপৰত থকা মানে কি মানে 49 7 স্কুৱেৰ 7 × 7 4ৰ ওপৰত স্কুৱেৰ থকা মানে কি 16 আৰু ইয়াত প্লাছ কি হ'ব আমাৰ 3/2 ৰাইট ছাইড আমাৰ কি আছে 0 বুজি পালে এইখিনি ভেৰি গুড ইয়াত চাওক এতিয়া কি হ'ব x - 7/4 হোল স্কুৱেৰ এই টাৰ্মটো আমি ৰাইট ছাইডলৈ যাম আৰু এই 3/2টো আমি ৰাইট ছাইডলৈ যাম 49/16 + 3/2 ৰাইট ছাইডে গ'লে আমাৰ কি হ'ব -3/2 বুজি পালে এইখিনি অ'কে এইখিনি আমাৰ হ'ল গোটেই ক্লিয়াৰ এতিয়া মই ওপৰ চাইডত ক্লিন কৰিছোঁ আপোনালোকতো লিখবই চাওক ইয়াত চাওক x - 7/4 হোল স্কুৱেৰ আছে x - 7/4 হোল স্কুৱেৰ আছে ইয়াত চাওক ইকুৱেল 16 আৰু 2ৰ এলচিএম কি হ'ব আমাৰ অভিয়াছলি 16 হ'ব কাৰণ বহুতে এলচিএম ওলাব নাজানে চাগে বহুতেও 2 আৰু 16 চাওক যে বহুতে কি কৰিব যায় এনেকৈ কৰিব যাব 2 আৰু 16 2 1 2 2 8 16 ইয়াত চাওক যে 2d 16ক ডিভাইড হয় নহয় ফুললি অভিয়াছলি ডিভাইড হয় যদি 2d 16ক ডিভাইড হয় আপোনালোকে এইবিলাক কাম কৰিব কিয় যায় 2টো কেনচেল হ'ব বুলি ভাবিব তেতিয়া 2d যদি 16ক ডিভাইড হয় তো ভাবি ল'ব যে 2টো নাই থাকিল কি 16 অনলি 16 হ'ব 16d 16ক এই 16 যিটো আছে এই 16টো দি এই 16টোক ডিভাইড কৰক 1 টাইম যাব সেই 1 দি 49ক ইনটু কৰক কি হ'ব ৰিজাল্টটো 49 মাইনাছ আছে মাইনাছ দিয়ক 2d 16ক ডিভাইড কৰক কি হ'ব কিমান বাৰ যাব 2d 16ক ডিভাইড কৰিলে আমাৰ ৰিজাল্টটো কি হ'ব 8 বাৰ যাব 8 দি আমাৰ 3 × 8 ৰিজাল্ট কিমান চ' 24 গম পালে ৰিজাল্ট কি হ'ব x - 7/4 হোল স্কুৱেৰ ইকুৱেল টু ইয়াত আমাৰ কিমান হ'ব 25 5 9 - 4 5 চৰি আৰু 4 - 2 2 ঠিকে আছে 16 এই ৰিজাল্টটো আমাৰ কি হৈ আছে চাওকচোন এই ৰিজাল্টটো আমাৰ কি হৈ আছে এই তো a - b হোল স্কুৱেৰ টাৰ্মটো আমাৰ কি হৈ আছে ৰিজাল্টটো মানে পজিটিভ হৈ আছে ৰিজাল্টটো যদি পজিটিভ হৈ থাকে বা 0 থাকে তেতিয়া মনত ৰাখিব যে যিটো ইকুৱেশ্যন আমাৰ দিয়া আছে সেই গিভেন ইকুৱেশ্যনটোৰ আমাৰ চলিউশ্যন আছে তাৰমানে এক্সিষ্ট কৰে চলিউশ্যন আৰু যদি বুজি পাইছেনে মই কি কৈছোঁ যে যিটো আমাৰ যদি a - b হোল স্কুৱেৰৰ এই ফৰ্মেটটোত আমাৰ ৰিজাল্টটো যদি এটা যদি বাইচান্স নিগেটিভ এটা আহি গ'ল হয় তাৰমানে মনত ৰাখিব ইয়াক কৰি লাভ নাই আৰু তাৰমানে এই ইকুৱেশ্যনটোৰ আমাৰ চলিউশ্যন নাই বুজি পাইছে মই কি কৈছোঁ ভেৰি গুড তাৰমানে যিটো তাৰমানে কি কৈছে যে a + b হোল স্কুৱেৰ থাকক বা a - b হোল স্কুৱেৰ থাকক ৰাইট ছাইডৰ যিটো ৰিজাল্ট থাকিব সেই ৰিজাল্টটো নিগেটিভ হ'বই নোৱাৰে যদি নিগেটিভ হয় অ'কে যদি নিগেটিভ ৰিজাল্ট আহে বাই চান্স কিবা কাৰণত মানে 0তকৈ তলত যদি আহে কিবা ৰিজাল্ট মনত ৰাখিব সেই ইকুৱেশ্যনটোৰ আমাৰ চলিউশ্যন নাই এতিয়া আমাৰ চলিউশ্যন আছেনে নাই আছে কিয় বিকজ ৰিজাল্টটো পজিটিভ ইয়াত যদি কেলকুলেশ্যন হৈ পেলাই গোটেইখিনি কেলকুলেট কৰাৰ পিছত ৰিজাল্টটো যদি 0 পালোঁ তেতিয়াও ইয়াৰ চলিউশ্যন থাকিল হয় বুজি পাইছে অ'কে এতিয়া আমি কি কৰিম চাওক এতিয়া চাওক যে স্কুৱেৰ আছে x - 7/4 হোল স্কুৱেৰ আছে আমি কি কৰিম এতিয়া স্কুৱেৰটো দিলোঁ আমি যদি স্কুৱেৰটো ৰিমুভ কৰি দিম ইয়াৰ পৰা যদি স্কুৱেৰটো ৰিমুভ কৰিম আমি কি আমাৰ কি হ'ব জানো ইয়াত প্লাছ মাইনাছ হ'ব আমি কি কৰিম প্লাছ মাইনাছ স্কুৱেৰ ৰুট অফ 25/16 লিখিব পাৰিম মানে কথাটো কেনেকুৱা
ৰিজাল্টটো প্লাছো হয় আৰু চাওক ইয়াত যদি এনেকৈ থাকে এক্স স্কুৱেৰ ইকুৱেল টু 16 মই ইয়াত লিখিম এক্স ইকুৱেল টু প্লাছ মাইনাছ 4 এইটো বুজি পাই নাই বহুতে তাৰমানে একচুৱেলি কি হয় মই প্লাছ মাইনাছ ৰুট অভাৰ 16 লিখিম যদি এক্স ইকুৱেল টু অ'কে প্লাছ মাইনাছ ৰুট অভাৰ 16 মানে কি ভিতৰত 4 ইনটু 4 পাতিলে বাহিৰত 4 আহিব এটা বহুতৰ এইটো কথা নাজানে যে প্লাছ মাইনাছ কিয় লিখিছোঁ আমি তাৰ মেইন ৰিজনটো কি জানেনে দুটা প্লাছ 4 ইনটু কৰিলে 4 ইনটু 4 কৰিলেও আমাৰ কি হ'ব 16 হ'ব আৰু মাইনাছ 4 দুটা মাইনাছ 4 ইনটু কৰিলেও আমাৰ কি হ'ব ৰিজাল্ট 16 হ'ব হয়নে চাওকচোন সেইকাৰণে মই কি লিখিছোঁ ইয়াত প্লাছ মাইনাছ 16 বুজি পালে এইখিনি ভেৰি গুড ইয়াত চাওক এতিয়া কি হ'ব এক্স মাইনাছ 7/4 ইকুৱেল টু প্লাছ মাইনাছ এই ৰুট অভাৰটো 25ৰ ওপৰতো আছে 16ৰ ওপৰতো আছে 16 মানে 4 ইনটু 4 গতিকে এটা 4 আহিল 25ৰ কাৰণে 5 লিখিম অনলি গতিকে কি হ'ব এক্স মাইনাছ 7/4 এতিয়া চাওক এই মাইনাছ 7/4 ৰাইট চাইডে গ'লে কি হ'ব প্লাছ 7/4 প্লাছ মাইনাছ 5/4 বুজি পালে এইখিনি এতিয়া চাওক এতিয়া কি হ'ব ইয়াত দুটা ৰিজাল্ট আছে এটা আছে প্লাছ এটা আছে মাইনাছ তো কি লিখিম চ' আমি কি কৰিম চাওঁ এক্স ইকুৱেল টু 7/4 প্লাছ 5/4 আৰু এটা ৰিজাল্ট আমাৰ কি আছে এক্সৰ নেক্সট ৰিজাল্ট এক্সৰ কি আছে এক্স ইকুৱেল টু 7/4 মাইনাছ 5/4 বুজি পালেনে একবাৰ প্লাছ লৈছোঁ একবাৰ মাইনাছ লৈছোঁ গম পালে এইবাৰ কি হ'ব চাওক 4 আহিল 4 4ক ডিভাইড কৰা 1 টাইমছ হ'ব 1 ইনটু 7 7 প্লাছ আছে প্লাছ দিয়ক 4 4ক ডিভাইড কৰা কি হ'ব 1 টাইমছ 1 ইনটু 5 5 7 প্লাছ 5 12 আৰু ইয়াত 4 আহিল 12/4 কৰিলে আমাৰ কি হ'ব ৰিজাল্ট 3 হ'ব আৰু ইয়াত চাওক 4 আহিল এলচিয়াম 4 আহিল 4 4ক ডিভাইড কৰক 1 ইনটু 7 7 এতিয়া ডিভাইড কৰক 1 ইনটু 5 5 7 মাইনাছ 5 মানে 2 2/4 এতিয়া কি হ'ব 2 1 2 2 2 4 মানে 2 আৰু 4 কি দি ডিভাইড যায় 2 দি যায় তো ৰিজাল্টটো আমাৰ কি হ'ব ৰিজাল্টটো হ'ব 1/2 গম পালে এইখিনি কথা চ' আমাৰ কি হ'ব চ' দ্য ৰিকুৱাৰ্ড চলিউশ্যন ইজ কি হ'ব আমাৰ এটা হ'ব 3 নেক্সট হ'ব কি লিখিব লাষ্টত কি লিখিব আপোনালোকে গোটেইখিনি কৰা হোৱাৰ পিছত লাষ্টত মই ক্লিন কৰি দিছোঁ আপোনালোকে লিখোৱে কি লিখিব চ' দ্য ৰিকুৱাৰ্ড solution is what x equal to কি হ'ব 3 comma what আৰু এটা কি হ'ব 1/, বুজি পালে ভেৰি গুড চ' কোৱাড্ৰেটিক যিটো ফৰ্মুলা আছে কোৱাড্ৰেটিক ফৰ্মুলা ইউজ কৰি পেলাই আমাৰ এটা কোৱাড্ৰেটিক ইকুৱেশ্যনৰ চলিউশ্যন কেনেকৈ ফাইণ্ড আউট কৰে সেইটো মই নেক্সট ভিডিঅ'টোত ক'ম আজি কথা নাই অ'কে এই 6 বাৰত আছে নামাজ পঢ়িব লাগিব দে বাই